নমস্কাৰ আজি আমি আলোচনা কৰিম অষ্টম দৰমহা আয়োগ গঠন সম্পৰ্কে শেহতীয়া খবৰ আপোনালোকে নিশ্চয় জানে প্ৰতি দহ বছৰৰ মূৰে মূৰে পে' কমিশ্যনসমূহ ৰিভিজন হয় আৰু তাৰ দ্বাৰা কৰ্মচাৰী আৰু পেঞ্চনাৰসকল লাভাম্বিত হয় চতুৰ্থ দৰমহা আয়োগ গঠন হৈছিল ঊনৈছশ ছয়শীত পঞ্চম দৰ্ম আয়োগ ঊনৈছশ ছয়ান্নব্বৈ ষষ্ঠ দুহেজাৰ ছয়ত সপ্তম হৈছিল দুহেজাৰ ষোল্ল চনত সেই হিচাপত দুহেজাৰ ছাব্বিছত অষ্টম দৰমহা আয়োগ কাৰ্যকৰী হ'ব লাগে ছিক্স পে' কমিশ্যনত ফিটমেণ্ট ফেক্টৰ আছিলে এক দশমিক আঠ ছয় মিনিমাম চেলাৰী আছিলে সাত হেজাৰ আৰু পেঞ্চন আছিলে পঁয়ত্ৰিছ হাজাৰ ছেভেন পে' কমিশ্যনত দুই দশমিক পাঁচ সাত আছিলে মিনিমাম চেলাৰী আছিলে ওঠৰ হেজাৰ আপোনালোকে নিশ্চয় জানে সেই হিচাপত যদি অষ্টম দৰমহা আয়োগ গঠন হয় ফিটমেণ্ট ফেক্টৰ কিমান হ'ব গতিকে ফিটমেণ্ট ফেক্টৰে এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে আৰু বিশেষজ্ঞসকলে মত পোষণ কৰে যে এইবাৰ ফিটমেণ্ট ফেক্টৰ দুই দশমিক আঠ ছয় হ'ব নেকি কিন্তু বেছি সংখ্যক বিশেষজ্ঞই ক'ব বিচাৰে যে বৰ্তমান মূল্যবৃদ্ধি মুদ্ৰাস্ফীতি আৰু দেশৰ ৰাষ্ট্ৰীয় আয় সকলোখিনি দিশ যদি চোৱা যায় ফিটমেণ্ট ফেক্টৰ এক দশমিক ন দুই হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু নতুন দৰমহায় গঠন হোৱাৰ দুবছৰৰ আগতেই কমিটিসমূহ গঠন হয় কিন্তু যদি দুহেজাৰ ছাব্বিছ চনৰ পৰা কাৰ্যকৰী হ'ব লাগে মাত্ৰ মাজত একটা বছৰ আছে সেইকাৰণে আশা কৰা হৈছে যে আগন্তুক দুহেজাৰ পঁচিছ চনৰ বাজেটত কেন্দ্ৰীয় চৰকাৰে কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ পে' কমিশ্যন ৰিভিজন অৰ্থাৎ অষ্টম ধৰ্ম আয়োগ গঠন সম্পৰ্কত ভাল খবৰ দিব আৰু এই সম্পৰ্কত এন চি জে চি এম অৰ্থাৎ কৰ্মচাৰীসমূহৰ সংগঠন আৰু চৰকাৰৰ মাজত মধ্যস্থতাকাৰী এটা সংস্থা এই জে চি এমৰ বৈঠক যৌবিছ চনত দুবাৰ হৈছে জুলাই মাহত হৈছে আৰু পৰৱৰ্তী সময়টো এবাৰ হৈছে আৰু এই নৱেম্বৰ মাহতো শেষৰ ফালে এখন বৈঠক হোৱাৰ সম্ভাৱনা আছে য'ত কৰ্মচাৰী সংগঠনসমূহ আৰু চৰকাৰৰ মাজত এই সম্পৰ্কত আলোচনা হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে ইয়াৰ আগৰ সময়বিলাকত বিশেষতঃ দুহেজাৰ তেইছ চনত ৰাজ্যসভাৰ মঞ্চতো দুবাৰকৈ এই অষ্টম দৰমহা আয়োগ গঠন সম্পৰ্কত প্ৰশ্ন সোধা হৈছিল আৰু ৰাজ্যিক যি কেন্দ্ৰীয় মন্ত্ৰী বিত্ত বিভাগৰ তেখেতে লিখিতভাৱে জনাইছিল যে বৰ্তমান সময়লৈকে চৰকাৰ হাতত অষ্টম দৰমহা আয়োগ গঠন সম্পৰ্কত কোনো ধৰণৰ তেনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা হোৱা নাই কিন্তু দুহেজাৰ তেইছৰ পৰা এতিয়া সময় সলনি হৈছে আৰু বৰ্তমান সময়ত কৰ্মচাৰী সংগঠনসমূহে প্ৰবলভাৱে তেওঁলোকে দাবী জনাইছে যে যিহেতু প্ৰতি দহ বছৰৰ মূৰে মূৰে পূৰ্বৰ পে' কমিশ্যনসমূহ ৰিভিজন হৈছে সেই হিচাপত অষ্টম দৰমহা আয়োগ অতি শীঘ্ৰেই গঠন হ'ব লাগে আৰু কাৰ্যকৰী হ'ব লাগে তেতিয়াহে কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে মূল্যবৃদ্ধিৰ লগত মোকাবিলা কৰিব পাৰিব আৰু এই সম সম্পৰ্কত শিৱগোপাল মিশ্ৰ ডাঙৰীয়াই অষ্টম দৰমহা আয়োগ গঠন সম্পৰ্কত বা পে' কমিশ্যনৰ সম্পৰ্কত তেখেতে গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছিলে में अपना एबार आयोग के गठन की मांग तेज हो रही है मेरे साथ शिव गोपाल मिश्रा हैं जो जनरल सेक्रेटरी हैं ऑल इंडिया रेलवे मेंस फेडरेशन के जो सबसे बड़ी संस्था है रेलवे कर्मचारियों की और इन्होंने इस बारे में कैबिनेट सचिव के साथ एक महत्वपूर्ण बैठक भी की है आप मिले हैं कैबिनेट सचिव से क्या मांग आपने रखी उनके साथ हमने उनसे कहा है कि अब आठ साल से ज्यादा हो गए हैं और जो भी पे कमीशन आता है वो एक दो साल घूमने फिरने में अध्ययन करने में मेमोरेंडम लेने में चीज़ों को समझने में लगाता है तो ये हाई टाइम है कि अब आठवीं वेतन आयोग की घोषणा हो जानी चाहिए हालांकि हमारे जो दूसरे साथी हैं या कई जगह पर और जो अधिकारी लोग भी हैं उनका वेतन आयोगों के बारे में कुछ बहुत अच्छा तजुर्बा नहीं है हमारा भी कई हद तक तजुर्बा ऐसा ही है जैसे पहले वेतन आयोग का जो आया वो काफी कर्मचारियों में उसकी सराहना हुई लेकिन दूसरा वेतन आयोग आया तो उसने जो है वो जो पहले वेतन आयोग में मिला था उसको भी छीनने का काम किया इसी तरीके से पांचवे वेतन आयोग बहुत अच्छा आया छठा वेतन आयोग जो है उससे कम आया लेकिन सातवें वेतन आयोग ने जो हमारी अपेक्षा थी उसके खिलाफ जा काम करने का काम किया और हमने हड़ताल की नोटिस तक देने का काम किया उसको तो इसमें कैबिनेट सचिव ने क्या कहा जब आपने ये मांग रखी उनके साथ कैबिनेट सर ने कहा है कि बात सही है आपकी लेकिन हम समय आने पर निश्चित तौर पर इस पर विचार करेंगे लेकिन ये भी सोचना चाहिए कि हम इसके अलावा भी कोई तरीका हो सकता है हमने कहा बहुत अच्छा तरीका हो सकता है क्योंकि सातवें वेतन आयोग ने कहा था कि जब पचास परसेंट ये बढ़ जाए तो मैट्रिक्स को बदल दो मल्टीप्लाइंग फैक्टर चेंज कर दो तो ये जो तमाम चीजें हैं उनको अगर आप उसी के आधार पर आगे ले जाना चाहते हैं तो आप कोई कमेटी बनाइए और उस पर मैं अपने साथियों से बातचीत करूंगा जो जे में हमारे साथी हैं दूसरे रेलवे के साथी हैं या डिफेंस के साथी हैं कन्फेडरेशन के साथी हैं तो उन सबसे बात करके और हम उस मशीनरी से बात कर सकते हैं। हमने एक बार ये बात भी की थी कि बेदरीप कमेटी बनाइए आप छह महीने में रिपोर्ट आए और लागू हो जाए पिछला जो सातवां वेतन आयोग था वो 2014 में ही गठित किया गया था और आप सबको पता है उस दौरान उसकी काफी चर्चा भी हुई थी लेकिन सिफारिशें लागू होने में